নমস্কাৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে। আজি মই আপোনালোকলৈ এটা সুন্দৰ ৰেচিপি আগবঢ়াইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাব। আপোনালোকে থাম্বনেইলটো দেখিয়ে চাগে গম পাইছে মই আজি কি বনাব লৈছোঁ। হয়, মই আজি বনাবলৈ লৈছোঁ এটা সুন্দৰ কঁঠালৰ কেক। আৰু এতিয়াতো বজাৰত এভেইলেবল পোৱা যায় কঁঠাল, আৰু এতিয়া গৰমৰ কাৰণে হয়তো কোনোবাই পকা কঁঠাল হয়তো খাবলৈ নিবিচাৰিবও পাৰে গৰমৰ বাবে। আৰু এই ধৰণে মই যি ধৰণে এটা কেক বনাব লৈছোঁ আপোনালোকক দেখাম বাৰু। আৰু এই ধৰণে যদি এটা কেক বনাই খায় হয়তো সকলোৱে খাব। তেনেহ'লে আহকচোন কেকৰ বাবে মই আজি কি লাগিব আপোনালোকক দেখাই দিওঁ। প্ৰথমে লৈছোঁ মই এয়া চাউলৰ গুড়ি। মই ঘৰতে মিক্সিতে পিচি লৈছিলোঁ। আৰু এয়া লাগিব অলপমান ৰিফাইন তেল। আৰু তাৰপাছত মই লৈছোঁ এয়া চেনি। তাৰপাছত এয়া আছে কাজু বাদাম। আৰু এয়া হৈছে ময়দা। আৰু এইটো হৈছে বেকিং পাউডাৰ, যিটো নেকি আমি পিঠা বনাবলৈ ব্যৱহাৰ কৰোঁ। আৰু লগতে অকণমান নিমখ লৈছোঁ। এয়া চামুচনত দেখিছেনে, এয়া হৈছে নিমখ অকণমান। আৰু লগতে লৈছোঁ অকণমান পানী, প্ৰয়োজন হ'লে আমাক পানী অকণমান লাগিব পাৰে। আৰু এয়া হৈছে কঁঠাল, যিখিনি নেকি মই গুটিখিনি এৰাই ধুনীয়াকৈ পকা কঁঠাল লৈ লৈছোঁ। আৰু এইটো হৈছে ফুড কালাৰ, যদি আপোনালোকে ব্যৱহাৰ কৰিব বিচাৰে তেনেহ'লে ল'ব পাৰে। আৰু এয়া হৈছে গাখীৰ অলপমান। আৰু লগতে লৈছোঁ মই এটা এয়া ব্লেণ্ডাৰ, এইটো মিক্সিং কৰিবলৈ সুবিধা হ'ব। আৰু আজি এই কেক বনাবলৈ লোৱা সামগ্ৰীখিনি হৈছে এইখিনিয়ে, মই আপোনালোকক দেখাই দিছোঁ। আৰু এতিয়া মই কেনেকৈ বনাওঁ তেনেহ'লে আহক ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰোঁ। পোনপ্ৰথমে মই এই কঁঠালখিনি গুটি এৰাই থৈ দিছিলোঁ। আৰু এতিয়া ব্লেণ্ডাৰ সহায়ত মই ধুনীয়াকৈ কঁঠালখিনি ব্লেণ্ড কৰি লওঁ। তেতিয়া কঁঠালৰ কেকটো বনাবলৈ আমাৰ সুবিধা হ'ব। আপোনালোকে যিমান পাৰে কঁঠালটো পকা কঁঠাল ল'ব, তেতিয়াহ'লে কেকটো খুব সুন্দৰ হয় বনাবলৈ। আৰু এয়া মোৰ ধুনীয়াকৈ ব্লেণ্ড হৈ গ'ল। তাৰ পাছতে মই এটা বাউল লৈ লৈছোঁ। আৰু ইয়াতে মই পিঠাগুড়ি যিখিনি মই নেকি মিক্সিত গুড়ি কৰি থৈছিলোঁ, আৰু এয়া মই একাপ দিলোঁ। আৰু এয়া হৈছে 2 কাপ। এয়া হৈছে মোৰ 2 কাপ। আৰু একাপ মই দিম। এই কাপ হৈছে 3 কাপ। আৰু মোৰ 3 কাপে এটা কেক খুব সুন্দৰকৈ হৈ যাব। আৰু মই ইয়াতে মিক্স কৰিম এয়া আধা কাপ ৰিফাইন তেল। ইয়াতে মই ধুনীয়াকৈ ঢালি দিছোঁ। আৰু তাতে মই দিম এই অকণমান নিমখ। আৰু নিমখকণ দিয়াৰ পাছতে মই এয়া মিক্স কৰিম এতিয়া তাতে চেনি মই 2 কাপ দিম, কাৰণ পকা কঁঠালৰ এনেই অলপ সোৱাদ মিঠা থাকেই। আৰু ইফালে মই কাজু বাদামকেইটা এনেকৈ সৰু সৰুকৈ ধুনীয়াকৈ কাটি থৈ দিছোঁ, পাছত মোক লাগিব বাদামখিনি। আৰু চেনি দিয়াৰ পাছতে মই এই অকণমান গাখীৰ দি ধুনীয়াকৈ মিশ্ৰণটো বনাই ল'ম। আৰু এটা কথা আপোনালোকে মন কৰিব, পিঠাগুড়িত বেছি পানী বা গাখীৰো নিদিব, একেবাৰে পনীয়া হৈ যাব। সেইবাবে মই অকণমান দি মিশ্ৰণটো বনাই লৈছোঁ। তাৰ পাছতে মই দিম এয়া পিচি থৈ দিয়া যিখিনি কঁঠালৰ পেষ্ট, এয়া মই দি দিছোঁ তাতে। যিমানকণ হয় মই গোটেইকণ দি দিছোঁ এটা কেকৰ জোখৰ। আপোনালোকে মন কৰিব যাতে কেকৰ যিটো মিশ্ৰণ এইটো যাতে বেছি পনীয়াও নহয় আৰু বেছি ডাঠো নহয়, সেইধৰণে আপোনালোকে থুপথুপীয়াকৈ ৰাখিব। তাৰ পাছত মই এয়া ব্লেণ্ডাৰ সহায়ত অকণমান ব্লেণ্ড কৰি লওঁ, কাৰণ কঁঠালটো অকণমান আঁহ টাইপৰ থাকে, সেইবাবে যিমান ব্লেণ্ড কৰে সিমানেই ভাল। আৰু এতিয়া মই ফুড কালাৰ অলপমান দি দিছোঁ। আৰু আপোনালোকৰ যদি ফুড কালাৰো নাথাকে তেনেহ'লে কোনো কথা নাই, কঁঠালৰ এনেও কালাৰ এটা উঠিয়ে যায়। আৰু অকণমান মই ব্লেণ্ড কৰি দিছোঁ যাতে কালাৰটো মিক্স হৈ যায় ধুনীয়াকৈ। আৰু ইয়াৰ পাছতে মই লৈছোঁ এয়া বেকিং পাউডাৰ সদায় মিশ্ৰণটো একেবাৰে লাষ্টত দিব, তেতিয়া ধুনীয়াকৈ কেকটো ফুলি আহিব। আপোনালোকে এইটো কথা মনত ৰাখিব, বেকিং পাউডাৰ একেবাৰে আপোনালোকে যিমান পাৰে একেবাৰে শেষত দিব। মই এয়া 2 চামুচ দিলোঁ বেকিং পাউডাৰ। আৰু এতিয়া মই আকৌ ব্লেণ্ডাৰত ধুনীয়াকৈ এবাৰ মিক্স কৰি লৈছোঁ। ইয়াৰ পাছতে মই এটা ষ্টিলৰ বাউল লৈ লৈছোঁ। আৰু মই ইয়াতে কেক বনাওঁ, 1 পাউণ্ডৰ হয় এইটো। আৰু ইয়াতে মই অকণমান ৰিফাইন তেল লগাই ধুনীয়াকৈ সানি লৈছোঁ। আপোনালোকে ব্ৰাছৰ সহায়ত সানি ল'ব পাৰে। তাৰ পাছতে মই এখন এয়া পেপাৰ দি লৈছোঁ যাতে লাগি নধৰে। আৰু এতিয়া মই ধুনীয়াকৈ বাটাৰটো মই তাতে ঢালি লৈছোঁ। ফুড কালাৰ দিয়াৰ বাবে কালাৰটো দেখিছেনে ইমান সুন্দৰকৈ ওলাইছে।
আৰু মিশ্ৰণটো ভৰাই দিয়াৰ পাছতে আপোনালোকে এই ধৰণে এবাৰ লৰাই দিব আৰু পাৰিলে মানে দুবাৰ টুকুৰিয়াই দিব, তেতিয়া বুৰবুৰণিটো উঠি নাথাকে কেকটোৰ। ইয়াৰ পাছতে মই এয়া দেখিছেনে কাটি থোৱা যিখিনি বাদাম আছিলে ওপৰতে ধুনীয়াকৈ মই সজাই দিছোঁ। আৰু এই ধৰণে সজাই হোৱাৰ পাছতে মই 25 মিনিটৰ বাবে মই ধুনীয়াকৈ অভেনত ভৰাই দিম, তাৰ পাছত আপোনালোকক দেখাই থাকিম। এয়া 25 মিনিটৰ পাছত মই আপোনালোকক দেখাইছোঁ। এয়া দেখিছেনে কি ধুনীয়াকৈ এটা সুন্দৰ কঁঠালৰ কেক বনাই হৈ গৈছে। আৰু মই এতিয়া উলিয়াই দেখাম আপোনালোকক, আৰু উলিয়াই দিয়াৰ পাছতে গোন্ধটো যে কি ধুনীয়া লাগে এয়া মই আপোনালোকক দেখাই দিছোঁ উলিয়াইকৈ। এয়া মই লুটিয়াই দিছোঁ কেকটো, পেপাৰখন এৰাই দিওঁ এয়াখিনি তলৰখিনি। আৰু এয়া দেখিছেনে কেকটো খুব সুন্দৰকৈ হৈছে। আৰু এতিয়া মই কেকটো অকণমান আপোনালোকক কাটি দেখাওঁ। এয়া ধুনীয়াকৈ দেখিছেনে কেকটো কি ধুনীয়াকৈ হৈছে। আৰু এয়া মই চব কাটি দেখাইছোঁ আপোনালোকক। আৰু কঁঠাল নোখোৱা লোকেও এই ধৰণে বনাই দিলে ধুনীয়াকৈ খাব বুলি মই ভাবোঁ। আৰু এয়া মোৰ ধুনীয়াকৈ এটা কঁঠালৰ কেকৰ ৰেচিপি আপোনালোকক দেখালোঁ। আৰু কেনেকুৱা লাগিলে ভিডিঅ'টো চাই নিশ্চয় কমেণ্ট এটা কৰিব। তেনেহ'লে আজিলৈ ইমানেই, বাই বাই।